চেনেল প্যারাগন আর্ট এন্ড ক্রাফট আজি আমি এটা আপেল আঁকিম দেই আৰু আপেল টো আঁকোতে আকৌ এটা কথাও কম ধুনীয়া কথা এটা দেই সেইদিনাখন যে মই যে ৰসগোল্লা খাই আছিলোঁ তেতিয়া যে মোৰ ৰসগোল্লাটো লৈ গৈছিলে কাউৰীকেইটা তেতিয়া কি হ'ল জানা কাউৰীকেইটা যে ৰসগোল্লাটো পেলাই দিলে তাৰপিছত দুইটা কাউৰীয়ে ইমান কাজিয়া কৰিছে পটাপট কাজিয়া কৰিছে আকাশত কাজিয়া কৰি থাকোঁতে কি হ'ল একদম ধুম ধুমকৈ আহি কাউৰীকেইটা তলত পৰি গ'লহি নহয় এটা কাউৰী আহিলে ডাঙৰ কাউৰীটোৱে পটম কেনেকে কৰি একদম পাখিখন কিবা কৰি মেলি মেলি তাক বচাই দিছে দেই এনেকে নকৰিবা এনেকে কৰিলে তেতিয়া ধুনীয়া নেদেখিব কালাৰটো এনেকে কৰিবা দেই যি তাৰ শেপটোৰ লগত মিলিলেহে তেতিয়া ধুনীয়া দেখিব ন
Thank you.